নমস্কাৰ বন্ধুসকল, বহুত বেছি ঠাণ্ডা পৰিছে আৰু এই ঠাণ্ডাৰ মাজতে আজি আচলতে তিনিখনকৈ চিনেমা চালোঁ আৰু এই দ্বিতীয় চিনেমা মই যিখন চালোঁ এই চিনেমাখন চাবৰ কাৰণে আচলতে মই বহুত বেছি এক্সাইটেড হৈ আছিলোঁ। এই ছবিখনৰ যেতিয়া টিজাৰ ট্ৰেইলাৰ চাইছিলোঁ চাই পেলাই আচলতে বহুত বেছি এক্সাইটেড হৈ আছিলোঁ আৰু সেই ছবিখনৰ নাম হৈছে কেপ্টেইন মিলাৰ। আৰু এই কেপ্টেইন মিলাৰ ছবিখন চাই পেলাই আচলতে মোৰ কেনেকুৱা লাগিলে মোৰ ব্যক্তিগত মতামত জনাম আজি এই ভিডিঅ'টিৰ জৰিয়তে। গতিকে আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব। ধনুষ আৰু শিৱৰাম ষ্টাৰৰ এই ছবিখনৰ দৈৰ্ঘ্য হৈছে প্ৰায় 2 ঘণ্টা 30 মিনিট। আৰু এই ছবিখনৰ কাহিনীৰ বিষয়ে ক'বলৈ গ'লে ফাৰ্ষ্ট হাফটোতে একদম কম সময়ৰ ভিতৰতে কেপ্টেইন মিলাৰৰ এটা জাৰ্ণি দেখুওৱা হৈছে আৰু এই ছবিখন হৈছে একচন ড্ৰামা জনাৰৰ। কিন্তু এই ছবিখন চোৱাৰ সময়ত মোৰ যিটো এক্সপেক্টেশ্যন আছিল সেইটো বহুত বেছি হাই আছিল, কাৰণ ইয়াৰ টিজাৰ ট্ৰেইলাৰ চাই পেলাই আচলতে অট'মেটিকেলি মোৰ যিটো এক্সপেক্টেশ্যন সেইটো বহুত বেছি হাই হৈছিলে। কিন্তু চিনেমাখন যেতিয়া চাই পেলাই শেষ কৰিলোঁ যিটো মোৰ এক্সপেক্টেশ্যন আছিল সেইটো ফুলফিল কৰাত অকণমান একদম অকণমান তলত থাকি গ'ল এই ছবিখন। কাৰণ হৈছে এই ছবিখন হৈছে একশ্যন আৰু ড্ৰামা জনাৰৰ। কিন্তু এই ছবিখন আপোনালোকে যদি এখন একশ্যন চিনেমা হিচাপে চাই তেতিয়াহ'লে নিশ্চয়কৈ এই ছবিখন চাই ভাল পাব, কাৰণ ইয়াত যি ধৰণৰ একশ্যন দেখুওৱা হৈছে, একশ্যনবিলাক যি ধৰণে কোনো ধৰণৰ চি জি আই বা ভিএফএক্স ইউজ নকৰাকৈ যি ধৰণে শ্বুট কৰা হৈছে তাক যি ধৰণে দেখুওৱা হৈছে বহুত বেছিয়ে ভাল লগা, বহুত বেছিয়ে একদম ভায়লেঞ্চ হয়। কিন্তু এই ছবিখনৰ যিটো ড্ৰামাৰ জনাৰ সেই জনাৰটো বহুত বেছি উইক থাকি গ'ল। এই ছবিখনৰ যিটো স্ক্ৰীন প্লে সেইটো অকণমান শ্ল', কিন্তু শ্ল' স্ক্ৰীন প্লেৰ লগত একো প্ৰব্লেম নাই। কিন্তু যেতিয়া শ্ল' স্ক্ৰীন প্লে দি যিটো ষ্টৰি এটা বিল্ডআপ কৰা হয় আৰু সেই বিল্ডআপটো যেতিয়া শেষত গৈ পেলাই কাম নকৰে তেতিয়াহ'লে অভাৰঅল এই 2 ঘণ্টা 30 মিনিটৰ ছবিখন মোটামুটি 3 ঘণ্টা বা 3.5 ঘণ্টা এনেকুৱা ধৰণৰ অকণমান লিজি লিজি এটা ফিল হয়। কিন্তু তাৰপিছতো এই ছবিখনৰ মেইন হৈছে একশ্যন। ফাৰ্ষ্ট হাফত একদম ইণ্টাৰভেলৰ ওচৰত যিটো একশ্যন আছে সেইটো বহুত বহুত বেছি উন্নত মানদণ্ড। তাৰপিছত এটা একশ্যন আছে একদম ক্লাইমেক্সৰ সময়ত, সেই একশ্যনটো যিধৰণে শ্বুট কৰা হৈছে একদম পূৰা বহল জেগাত, কোনো ধৰণৰ চি জি আই বা গ্ৰীন স্ক্ৰীন ইউজ কৰি পেলাই নহয় একদম পূৰা খোলা জেগাত শ্বুট কৰা হৈছে, বহুত বেছিয়ে উন্নত মানদণ্ডৰ। গতিকে আপোনালোকে যদি একশ্যন জনাৰৰ চিনেমা চাই ভাল পায়, একশ্যন চিনেমা হিচাপে তেতিয়াহ'লে চাব এই ছবিখন, আপোনালোকে নিশ্চয়কৈ ডিচএপইণ্টেড নহয়। অভাৰঅল ধনুষৰ এক্টিঙো বহুত বেছি উন্নত মানদণ্ডৰ। কিন্তু যদি আপোনালোকে ষ্টৰীৰ ওপৰত বহুত বেছি গুৰুত্ব দিয়ে বা ড্ৰামাৰ ওপৰত গুৰুত্ব দিয়ে তেতিয়াহ'লে অকণমান হ'লে মোৰ নিচিনাকৈ ডিচএপইণ্টেড হ'ব পাৰে হয়তো। কিন্তু একশ্যন জনাৰৰ চিনেমা হিচাপে আপোনালোকে যদি চাই নিশ্চয়কৈ এনজয় কৰিব এই ছবিখন। আপোনালোকে বাৰু এই কেপ্টেইন মিলাৰ চিনেমাখন চালেনে? যিসকলে চালে তলত কমেণ্ট কৰি পেলাই জনাব এই ছবিখন চাই পেলাই আপোনালোকৰ কেনেকুৱা লাগিলে। আৰু যিসকলে এতিয়ালৈকে চোৱা নাই নিশ্চয়কৈ এই চিনেমাখন এবাৰ চেক আউট কৰিব পাৰে। আৰু এনেকুৱা ধৰণৰ আপডেট পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ।